পলিউশন রোডৰ কাৰণে হেতা পৰা মুখখন আপুনি গ্লো কৰিব পাৰিব নিমিখতে আৰু আপুনি যদি নাক জুঙা কৰিবলৈ বিচাৰিছে স্কিনখন ধুনীয়া কৰিবলৈ বিচাৰিছে উঠাবলৈ বিচাৰিছে লিপছ উঠাবলৈ বিচাৰিছে তেতিয়া আছে এইবিলাক আপোনাৰ বহুত বহুত ধুনীয়া ধুনীয়া মেচিন আচলতে মই আছো এস্থেটিক ক্লিনিকত আচলতে ডক্টৰৰ ট্ৰিটমেণ্ট হয় মুখত যদি কিবা তিল আছে কিবা দাগ উঠি আছে সকলোবোৰ ইয়াত সম্ভৱ পঢ়া হয় মই গতিকে গুৱাহাটী এনে ঠাইত আহিছোঁ য'ত অসমৰ বিভিন্ন গণ্য মান্য আৰু চেলিব্ৰিটি ইয়াত আহি পেলাই ঠিক কৰিছে নিজৰ স্কিনখন গ্লো কৰাইছে মুখৰ দাগ ইত্যাদি এইবিলাক যে কৰে নন চাৰ্জিকেল নকটাকে কৰিব পাৰে হ'লেও আমি যাওঁ ডাইৰেক্ট ছুপাৰ মাৰ্কেটৰ যি অভাৰব্ৰিজৰ অপজিটত এইটো বিল্ডিঙত যাব লাগিব ছেকেণ্ড ফ্ল'ৰ আচলতে এস্থেটিক মিনচ সৌন্দৰ্য বিষয়ক আপোনাৰ সৌন্দৰ্য কিহে কিহে বঢ়ায় নিজৰ গাৰ শ্বেপ হওক দাঁত হওক চুলি হওক চকু হওক মুখৰ ছাল হওক সকলো আপুনি উন্নত কৰি ধুনীয়া কৰিব পাৰে আৰু সেইটোৱে হৈছে এস্থেটিক ইয়াত Master's course in permanent makeup salon. Okay, I'm going to ask a client. What do you want to do? I'm going to do Korean facial. Korean facial? Yeah. Right from Korea, isn't it? Okay. What's your name? Priyanka Kashyap. Where? Ganesh Guru. Are you the first time? Yes, first time. Okay, what do you want to do? মই আজি ফাৰ্ষ্ট ট্ৰিটমেণ্টটো কৰিছোঁ হে মোৰ এতিয়াৰে ভাল লাগিছে খুব প্ৰফেচনেল হয় আৰু মই বহুত শুনিছোঁ তেখেতৰ কথা তো মোৰ খুব ভাল লাগিছে অ'কে থেংক ইউ ছ' মাচ ইয়াত মেইন ডিফাৰেঞ্চটো হৈছে ডাইৰেক্ট ডক্টৰে কৰে স্কিন স্পেচিয়েলিষ্ট বা ডক্টৰ বা কস্মেটলজিতকৈ অলপ ওপৰত গতিকে চাওক ৰিজু এস্থেটিক চাওক কি ধুনীয়া অফিচ মেইন কথাটো হ'ল মই এক আগতে কস্মেটলজিষ্ট কৰিছিলোঁ বহু গুৱাহাটী মানুহে বা ইয়াৰ ওচৰে পাঁচৰে যি মানুহ আছে তেওঁলোকে কৈ আছিল আৰু ইয়াত এডভান্স হয় কস্মেটলজিষ্ট প্লাছ এজন প্ৰপাৰ এজন ডক্টৰে এই ট্ৰিটমেণ্ট কৰে বিভিন্ন ধৰণৰ ট্ৰিটমেণ্ট কৰে কি কি কৰে মই যাম মেমৰ ওচৰত আৰু ডক্টৰগৰাকীৰ নাম হৈছে ডক্টৰ সৰাদি শ্ৰীমৰি বৰা ঠিক আছে এতিয়া যাওঁ লগ কৰোঁ আৰু আহিছে মানে মোৰ ভাগিন তাৰ এই জন্মগত যি গুটি এইকেইটাও ৰিমুভ কৰিব পাৰে বুলি কৈছে আৰু এইটো চেকআপ কৰিব কথাটো হ'ল এতিয়া স্কিনৰ বিভিন্ন ধৰণৰ প্ৰব্লেম হয় আপোনালোকৰ ইয়াত অলপ বেলেগ এডভান্স তো কি কি হয় মানে স্কিনৰ এতিয়া মোৰ ভাগিন আহিছে তো তেখেতৰ এটা স্কিনৰ প্ৰব্লেম আছে এটো ৰিমুভ কৰিব পাৰে বুলি কৈছে কি কি আপোনালোকৰ ইয়াত মানে হেৰি কৰে আমাৰ সকলো হয় যেনেকে যোনখিনি আমাৰ এই এইটো যোনটো ফিল্ড অফ মেডিচিন এইটোক এস্থেটিক মেডিচিন বুলি কয় ঠিক আছে তাৰমানে সৌন্দৰ্য বিশেষজ্ঞ বুলি কয় আৰু আমাক হা চ' আমি যিকোনো মানুহৰ ধৰা ষ্টাৰ্টিং ফ্ৰম এটা শালমনৰ পৰা আৰম্ভ কৰি মোল ৰিমুভেল লেজাৰ হেয়াৰ ৰিমুভেল টেনিং তাৰপিছত লেজাৰ হয় যেনেকৈ টেটু ৰিমুভেল আৰম্ভ কৰি তাৰপিছত সকলো ধৰা এণ্টি এজিঙলৈকে এণ্টি এজিং ধৰা এই যে কিছুমানৰ বলিৰেখা পৰে বা কিছুমানৰ নামি আহে বয়সৰ লগত ছালখন সেইবিলাক লিফ্ট কৰিব পাৰে লুজ ছাগিং স্কিন সেইবিলাক লিফ্ট কৰিব পাৰে বডি কণ্টুৰিং যেনেকৈ শ্লিমিং হয় সেইবিলাক ঠিক কৰিব পাৰে ডায়েটিচিয়ান আছে আৰু এনেকুৱা বহুত আছে মানে ৰিংকলছ ৰিমুভ কৰিবৰ কাৰণে আমি বটক্স ইনজেকশ্যন কৰোঁ তাৰপিছত কিছুমান ইনজেকশ্যন আছে যোনটোৱে সেই স্কিনখন লিফ্ট কৰিবৰ কাৰণে ফেচ লিফ্টিং যোনটো নন চাৰ্জিকেল ফেচ লিফ্টিং বুলি কয় সেইবিলাকেৰে আমি লিফ্ট কৰোঁ ফিলাৰ দি পেলাই আৰু কিছুমান এণ্টি এজিং নোহোৱাকৈও কিছুমান কৰিব পাৰে কিছুমান আজিকালি বহুতে বিচাৰে যে মোৰ চিকখন এনেকুৱা হওক এটা কণ্টুৰ হৈ যায় হিৰোইনবিলাকৰ আজিকালি নৰ্মেলিও মানুহে কৰে সেইটো বস্তু কৰে চ' গতিকে এজ এ কণ্টুৰ কৰিব বিচাৰে নাকটো অলপমান জোঙা কৰিব বিচাৰে লিপখন অকণমান আৰু অকণমান ধুনীয়া কৰিব বিচাৰে চিনটো অলপ জোঙা মানে গোটেই ফেচটো তুমি যেনেকৈ বনাব বিচাৰে আৰু পলিউশ্যন আমাৰ ধূলি সেইবিলাকৰ কাৰণে অকণমান তোমাৰ বেছি টায়াৰ্ড লাগিছে তোমাৰ কাৰণে তোমাৰ স্কিনখন চাই পেলাই মোৰ লাগিছে ইউ শ্বুড গ' ফৰ চাৰকোল ফেচিয়েল চাৰকোল যোনটো আমি এটা কাৰ্বনৰ এটা লেয়াৰ লগাওঁ ফেচত ঠিক আছে ফাৰ্ষ্টত ক্লিনিং কৰোঁ সেইবিলাক কৰোঁ তাৰপিছত এটা লেয়াৰ অফ কাৰ্বন লগাওঁ সেই কাৰ্বন লেয়াৰটোৰ ওপৰত আমি লেজাৰ কৰোঁ কিউ চুইচ লেজাৰ যোনটো কয় আৰু সেই লেজাৰটো দি তোমাৰ এই ছুপাৰফিচিয়েল ডাৰ্ট ডাষ্ট সেইবিলাক ওলাই যায় আৰু প্লাছ টায়াৰ্ড লুকটো গুচি যায় আৰু এটা গ্ল' আহে স্কিনত টেনিঙো কমি আহে অ'কে ঠিক আছে এতিয়া মই যাওঁ
আৰু মানে এইটো যি যি কৰিব অস্ত্ৰোপচাৰ একেটাই কৰিব নন চাৰ্জিকেল অস্ত্ৰোপচাৰ এটাই একেটাই বুজাইছে লেটছ গো একদম অপাৰেশ্যন থিয়েটাৰ নিচিনা কিন্তু পিন্ধি ল'ম আমি বেলেগ এটা ৰুমতহে কৰিমগৈ আচলতে আৰু মুখখন যি আমাৰ পলিউশ্যন হৈছে মুখখন ৰ'দত পৰে একদম কলা হৈ গৈছে ডেং হৈ গৈছে আন্ধাৰমূয়া হৈছে চাইনিং নাই সেইবিলাক ইয়াত সকলো পচিবল এতিয়া যাওঁ মই কিবা এটা কৰোঁগৈ ঠিক আছে ভাতিও এইবিলাক ক'ত কৰি উঠাইছে তো মুখখন দুখ পাম নি এতিয়া মোৰ লগত আছে জ্যোতিস্মিতা চহৰীয়া ন স্কিন থেৰাপিষ্ট হয় আৰু যি কামবিলাক কিছুমান কাম আপোনাৰ ডক্টৰগৰাকীক কোৱাই ডক্টৰ শ্ৰীমে বাইদেউ আচ্ছা মিছ চহৰীয়া সুধিবলৈ বিচাৰিছোঁ এইটো মই কি কৰিম এতিয়া আপুনি চাৰ্কল ফেচিয়েল এইটো কৰিলে কি হয় আপোনাৰ যিবিলাক ফ্ৰেকেলছ এইবিলাক মানে আপোনাৰ নাইকিয়া হ'ব নাইকিয়া হ'ব ন কিমান টাইম লাগে এনেকুৱাবিলাক মানে মই আজি কৰিছোঁ আকৌ কৰিব লাগিব নি আকৌ আপোনাৰ আমাৰ ছেশ্যন থাকে যিবিলাক মানুহৰ বহুত বেছি হয় তেওঁলোকে অলপ বেছি ছেশ্যন ল'ব লাগে মানে ছটাৰ পৰা আঠটা ছেশ্যন ল'ব লাগে আচ্ছা মই কেইটা ছেশ্যন ল'ব লাগিব আপুনি ছটামান ল'লেই হৈ যাব মই স্কিন এইটো দেখুৱালে পাছত কৰিম বুলি কৈছে এতিয়া কি হয় পাছত কৰিব নেকি এতিয়া লেজাৰ দিব আচলতে এইটো চাৰ্কলটো লগালে আৰু এতিয়া কেনেকুৱা কি হয় নাজানো আপোনালোকে দেখি আছে মই একো দেখা নাই পাছত চাম মই এতিয়া লেজাৰটো কিমান দেৰি দিব আপোনাৰ এইটো মই যিখিনি চাৰ্কল লগাইছোঁ সেই হিচাপত মানে যেতিয়ালৈকে শেষ নহয় নাইকিয়া হৈ যাব মানে মই যেতিয়া মানে লেজাৰটো মাৰিম তেতিয়া হৈ যাব পুৰিছে ঐ অকণমান ৱাও গ্লো আহিছেনে এটা মুচিব লাগিব আচলতে এতিয়া মই নিজে গম পোৱা নাই কি হ'ব চাওঁ আৰু ভাল লাগিলে এটা মোহাৰিছে আৰু তাৰপিছত কিবা কিবি লগাব নেকি এতিয়া আপোনাৰ এইটো জ্বলি আছে যে জ্বলাৰ কাৰণে মই অইনমেন এটা ইউজ কৰোঁ মোৰ এটা হৈ গ'ল চেচন খতম ইউটিউবৰ কাৰণে অলপ এনেকুৱাবোৰ হৈছে নহ'লে চিনিয়ে নাপালোহেঁতেন হয়তো আপুনিও গম নাপালেহেঁতেন গতিকে শ্বেয়াৰ কৰি দিয়ক যে মুখৰ দাগ চাগ ইত্যাদি যদি আপোনালোকৰ আছে তেতিয়া কৰিব পাৰিব এইফালে আছে মন মেঘালী মোক যোগাযোগ কৰাৰ বাবে বহুত বহুত ধন্যবাদ ৱেলকাম ইউটিউবৰ কাৰণে এইবোৰ সম্ভৱপৰ হৈছে আপোনালোকেও চেষ্টা কৰক এনেকুৱা বহুত বস্তু আছে যিবোৰ হয়তো আমি নেজানো আৰু আমিবিলাক যাওঁ তাত একদম সঁচা কথা বহুত ভাল লাগিলে মেম বহুত ভাল লাগিল বাকী ট্ৰিটমেণ্ট মানে আপুনি এনেকুৱা ডাইৰেক্ট যিবিলাক থেৰাপী সেইবিলাকৰ উপৰিও অকল মেডিকেল মেডিচিন দিওঁ ট্ৰিটমেণ্ট কৰে মানে আপোনাৰ এইটো যে এনেকুৱা যে কিবা কিবি কৰিব লাগিব সেইটোও নহয় মেডিচিন দিও প্ৰথম ট্ৰাই কৰিব পাৰে নিশ্চয় গতিকে আহিব এখেতলোকৰ ওচৰলৈ আৰু অলপ গমেছে নে সৌন্দৰ্য বিশেষজ্ঞৰ ওচৰত আহিলেহে বেছি সৌন্দৰ্য হ'ব হয়নে তুমি নিজে চালে গম পাবা আইনাখনত চোৱা চাইনিং এটা আহিছে মানে যিটো আন্ধাৰ মুৰিয়া বস্তু পৰিছে নহ'লে ভাবোঁ মানুহে মোৰ বৰ বেমাৰী বেমাৰী বুলি এনেই খিনমিন আৰু এতিয়া স্কিনখনৰ কাৰণে বেছি বেমাৰী হৈ আছিলে এতিয়া অলপ ঠিক হৈছে হৈছে নাই কমেণ্টত জনাওকচোন আৰু শ্বেয়াৰ কৰি দিয়ক কাৰণ এনেকুৱা ভাল ভাল বস্তুবিলাক ৰাইজে জনাটো দৰকাৰ নহ'লে আমি কেতিয়াবা বহুত মেডিচিন খায়ো আমি নিজৰ কিডনিটো ডিফেক্ট কৰাই লৈছোঁ স্কিনৰ কাৰণে আৰু অৱশেষত কি হয় ভালো নাপায় বহুতে ভাল পায় বহুতে নাপায় গতিকে এনেকুৱা এইসকলৰ ওচৰলৈ আহি এবাৰ ট্ৰাইটো কৰক ভাল ৰিজাল্ট পাব তামাম এটা কথা জানিবলৈ বিচাৰিম এইটোৰ পৰা বাচি থাকিব পাৰা যাব নাই মানে যিটো বেমাৰ মই এতিয়া ধৰক আন্ধাৰ হৈ আছিলে বা এতিয়া ইয়াৰ পিছত তুমি নিয়মীয়াভাৱে চানস্ক্ৰীন লগাবা ঠিক আছে চানস্ক্ৰীন মই দি দিম তোমাক এইটো
সদায় দিনে দুঘণ্টা মূৰে মূৰে যদি পাৰা ঘৰত থাকিলেও ঘৰৰ পৰা বাহিৰত ওলালেও আৰু দুই আঙুল চানস্ক্ৰীন সদায় লগাবা আমি সেই অৰেঞ্জ কালাৰ যিটো লগাওঁ সেই ব্ৰেণ্ডৰ নলগালে ভাল থেংক ইউ ছ' মাছ মেম মাই প্লেজাৰ আকৌ আহিবা ভাল লাগিলে ভাল লাগিল গতিকে চাওক কিমানবিলাক তেখেতলোকে তেখেতে সন্মান পাইছে চাওকচোন ৱাও চাওক ট্ৰেইনিং আৰু বিভিন্ন ধৰণৰ কিবি আছে আহক কল কৰক ডিটেইলছ দিয়া আছে এখেতলোকৰ এই ঠাইত থেংক ইউ ছ' মাছ এতিয়া যাওঁ আৰু এই বস্তুটো কেইটামান ছেশ্যন কৰিলে ভাল হয় কি কথা কিমান খৰচ মই ইয়াত ক'বলৈ বিচৰা নাই তো এখেতলোকে এটা হেৰিত কেতিয়াবা ডিস্কাউণ্টো দিয়ে তো আপোনালোকে যোগাযোগ কৰিব আহিব এতিয়া আমি যাওঁ বাবু হৈ ইয়াত ৰৈ আৰু আমি কিবা এটা খাই লওঁ আৰু সেয়েহে আহিলোঁ দেখিছেনে এয়া ৰংপুৰ কমপ্লেক্স মানে গম পাইছে চিকেন চাওঁ বললোঁ ফ্ৰাইড ৰাইচ ইফালে চাওমিন ঠিক আছে এতিয়া আমি বেলেগ একো নকওঁ খাওঁ আৰু যাওঁ এইটোৱে আছিল আজিৰ ভিডিঅ' আশা কৰিলোঁ ভাল পালে ধন্যবাদ থেংক ইউ এই ভিডিঅ'ত ওলোৱা প্ৰত্যেকজন ব্যক্তি বিশেষকৈ হৈ হে দিয়ে এস্থেটিক ক্লিনিকৰ সকলো মেম্বাৰ থেংক ইউ বাই বাই টেক কেয়াৰ শ্বেয়াৰ কৰি দিব আৰু ফলো এটা কৰিবলৈ নাপাহৰিব ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ জয়